Michelle olen ki yad de hun biel kono nam gondoi nai e deta palai aloi dulai nai bai lagi goisile I natya kur bia kaka na ko thakpa pare niki definitely bat yad de hun kono biel poli nai na sali joni photo khon sa kun joni swali karane ghor khone muk pahoribo laga hol te pahora nai o khatang hoar loge loge tuke khobor dise sun gottiani ei মার্চত ফটোখন আছে চাই লবি এই এইবিলে কি হল হা একো কথা নাই বতা নাই কি হল বিয়া বিয়া মানে বিয়া কি বুলি ভাবিছ লই বিয়া বুলি ক'লে কিবা ল'ৰা ধেমালি নেকি ছোৱালী গ'ল কাৰ ঘৰৰ ছোৱালী বাপেক মাকে কি ক'লে বংশ কি গোত্ৰ কি আমাৰ গাঁৱত মানে মধ্য গৰুমাত হ'ব লাগিছিল বিয়াৰ আগদিনা গোটেই গাঁৱৰ ল'ৰাবোৰ বিয়া ঘৰত থাক খাই থাকে কামে কাজে লাগি দিয়েগে আৰু বিয়া খাবলৈ অহা সেই মিতিৰৰ ছোৱালীবোৰে চাউটকে আহি চাহ দি আহি পিটিককে আহি তামোল দি আহি থাকে কিবা এটা ভাল লাগে ঘৰলৈ যাবলৈ মনে নাযায় নাই বুজিছে গাত একেবাৰে ততেই নাই জোৰোণৰ বস্তুখিনি চাই আহোঁগৈ বোলে মই বোলো হেৰা কালিলৈ জোৰোণ পিন্ধিবই দেখিবাই নহয় নাই নেমানে বুজিছে মই আৰু কি কৰিম লৈ আহিলো সন্ধিয়া হোৱাৰ বাবেহে লগত আহিবলগীয়া হ'ল দিনত হোৱা হ'লে নিজে আহিলে ভালেই কৰিলে বুজিছে জোৰোণৰ বস্তুবিলাক বোলে বাকচত ভৰাবলৈ মানুহ এজনী লাগে আৰু বহুত কিবা কিবি নিয়মো আছে সেইবিলাক মই ইমান গম নাপাওঁ শুনিছো এ আমাৰ এওঁ সেইবোৰ একো নাজানে নহয় সাক্ষী গোপাল হৈ থাকিব আৰু অঁ খোৱা বোৱাৰ কিবা যোগাৰ কৰিছে নে নাই খোৱা বোৱা কাইলৈ নহয় হে আজি ৰাতিৰ কথা কৈছো অৰে বৰাদেউ বিয়াৰ আগদিনাখন দৰাৰ বাপেকে প্ৰিংটো দি বাজাৰী হৈ থাকিলে বেয়া দেখো নেকি মই এইটো খোৱাৰ কথা কোৱা নাই ভাত পানী খোৱাৰ কথা কৈছো মানুহবোৰ আহিব নহয় গাঁৱততো এইটো এটা ডাঙৰ পৰম্পৰা এৰা কথাটো পাহৰিছিলো ক'ৰ কিমান চিন্তাত থাকিব এই ল'ৰাটো নহয় মুঠতে সি বিয়া কৰাব তাৰে চিন্তাত সি বিভোৰ হৈ উৰি ফুৰিছে কিবা এটা যে কৰোঁ সেইটো তাৰ নাই বুজিছে বৰাদেউ আপুনি এৰেঞ্জ কৰক যি পইচা পাতি লাগে মই দি দিম ভাড়াঘৰত আমাৰ কলিতাহঁত যে আছে সিহঁতৰ লগত কথা পাতি লওক সিহঁতে যদি বনাব নোৱাৰে তেনেহ'লে আমাৰ অট' চলোৱা খিৰুত যে আছে তাকেই মাতি দিব সিও ভাল বনায় হ'ব দিয়ক কিবা এটা কৰিব লাগিব মই ফটকে বজাৰখন কৰি আনিম বুজিছে আগতে বিয়াৰ আগদিনটোতে বহুত নঘটিবলগীয়া ঘটনা ঘটি যায় জমি থাকে এৰা সেই দিন আৰু নাই তাতে এইবোৰ বিয়াততো আৰু নাই বুজিছে বৰাদেউ মোৰ মন আছিল এই মুনৰ বিয়াখন একেবাৰে ৰজন জনাই যোৱাব পাতিম কিন্তু ওপৰলৈ নিদিলে আচলতে মই মুনৰ মনটো ভাঙিব খোজা নাই এৰা অঁ জোৰোণ কেইটা বজাত যাব আৰু দৰা ৰাতিপুৱা 10 বজাত জোৰোণ যাব আৰু 3 বজাত দৰা যাব বিয়া বাৰু কৰা একেবাৰে 7-8 বজাত ঘৰ পাই যাব এৰা বেয়া নহয় আজিকালি কাৰো সময় নাই নহয় বাৰু আহিছোঁ দিয়ক খোৱাৰ যোগাৰ কৰোঁগৈ ৰ'ব পইচা লৈ যা হ'ব দিয়ক একেবাৰতে দিব কিমান খৰচ হয় ক'বতো নোৱাৰি আগতে কলিতাহঁতক লগ কৰি লওঁ শুৱালকুছিৰ কাপোৰৰ ওপৰত একেবাৰেই বিশ্বাস নাইকিয়া হৈ গ'ল ডিজাইনবোৰ একেবাৰেই আউটডেটেড হৈ গৈছে আপুনি এইকেইযোৰকে চাওকচোন ডিজাইনবোৰ একদম ভাল নহয় নহয় মই সেইকাৰণে ডিজাইনাৰৰ হতুৱাইহে কাপোৰ বনাওঁ নক'ব বুজিছে ময়ো একদম ডিজাইন চাই চাইহে কিনো নমাজনী কিন্তু মানে এতিয়া বৰ লৰালৰি হৈছে যে সেইকাৰণে দামলৈও চোৱা নাই এইকেইযোৰতে 95,000 পৰিছে 95,000 যেন লগা নাই দেই
কেলে নলব হয়নে? যোৱা বছৰ মই লোৱা যোৱাতে 30,000 টকা পৰিছিলে। তাকো চিনাকি বুলি আপোনাৰ সেইযোৰ কাপোৰ দেখোন মই পিন্ধা দেখাই নাই। সদায় সেই একে একযোৰকে পিন্ধি থাকে। অ' আণ্টি, এটা কাম কৰিব, কাইলৈ জোৰোণতে আপুনি সেইযোৰ পিন্ধি ওলাব। অ' নহয়, ইমান ওচৰ বিয়াত সেইযোৰ পিন্ধি নাযাওঁ। মই মানে সেই কাপোৰযোৰ মোৰ ভাইটো বিয়াত পিন্ধিম বুলি সাঁচি থৈছোঁ। হেৰি কৰা যাওক, এই কাপোৰখিনি ভৰাই দিব লাগে, চোৱাটো হ'লেই, আৰু এই সোণৰ গহনাখিনিও ভৰাই দিব লাগে। বুজিছে কাকতীয়নী, জোৰোণ দেখিলোঁ আৰু, শিৱসাগৰৰ অতুলদাৰ বিয়াত। কি জোৰোণ! কোন অতুলদা? কিয়, শিৱসাগৰ এগ্ৰিকালচাৰ যে কৰে, কইনাৰ ঘৰ শিৱসাগৰৰ নামটিতহে। এ হ'ব, লোকৰ কথা ভাবিনো কি লাভ। হেৰি, চব থাকোঁতে জোৰোণখন ভৰাব লাগে ন? মই কিন্তু একো নিয়ম চিয়ম নাজানো দেই। মোৰ মানে এইবোৰ নিয়ম চিয়ম একো নাজানোৱেই নহয়। কেলে, শইকীয়ানী আছে নহয়, তেখেত সমাজত ঘূৰি ফুৰা মানুহ, তেখেতে শিকাই দিব আকৌ। মই মানে এইবোৰ চাবলৈ সময়েই নাপাওঁ নহয়, কিমান চিন্তা কৰিব আৰু। এতিয়া আকৌ সেই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কামবোৰ আছেই নহয়, মানে ৰাইজৰ সেৱা। হ'ব তেতিয়াহ'লে, আৰু উপায়টো নাই, মই যি জানো তেনেকে হ'ব। অঁ, চাওঁ এই তলৰ কাপোৰযোৰ আনচোন, আৰু এই বাকচটো খুলিবি দেই। ৰ এটা কাম আছে, উৰুলি দিব দেই আপোনালোকে। বাপরে বাপ, ইটাই বিয়া বিয়া লাগছি, ইমান ফুটির কারবার, ইগুলা খালি তো চলি থাকবে লাগে, অল্প গানা বাজনা হলে তো আরো ভালো লই। বাহ, বড়িয়া বড়িয়া। ও কলিতা, কলিতা, ও ও কেউটা, ও আহক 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 আহক, বাপরে বাপ, ভক ভক এতে বহিছিল। হেই নহয়, ভাত বনালে নেকি? ভাত কে বনাম, ভাত আজি কাকতিদার ঘরত নহয়, 5 কেজি বয়লার। বয়লার? হেই কাকতি লোরার বিয়ার আগদিনাখন বয়লার মাংস? ছি, ছাগলী হে গুটে গুটে কাটিব লাগিছিল। কাকতিদার দুখ নাই নহয়, আকলে আকলে কিমান চিন্তা করব। বরাদা এই সব জোগাড় করছে, এই অতোল্লা খিরি দোকানছি কি, নলি ভাত বনা মানুহে নাই। কি গলে বড়াই যোগাড় করেছে? তারমানে কাকতির পৰা বড়াই পয়সা খিরাইছে। এই চাবচোন, ব্রয়লার মাংস খুৱাই ছাগলীর পয়সা পুরা লই লব। দেখতে, আপনি কেবল বয়া কথাটোহে চিন্তা করে, বড়াই কাকতির পৰা 1 পয়সাও লওয়া নাই, খানা তো বড়াই নিজে দিছে, বড়ার লড়া ছোৱালী নাই তো। বড়াই খুৱাইছে, আচৰিত। ও কলিতা, বড়াই যদি ইমানখিনি কৰিব পাৰে, আমাৰ কাৰণে ব্যৱস্থা কৰিব পাৰিলেহেঁতেন, অন্তত মুনৰ বিয়াত ঠেং পাক খাই যোৱাকে কিবা এটা দিব পাৰিলেহেঁতেন। কলিতা বলক, বড়াক পুৰা ধৰোঁ। নাই নাই, কথাটো বয়া হ'ব হে, ইমানখিনি খৰচ কৰিছি আৰু আমাৰ কাৰণে এটো খৰচ কৰিব না। হেৰি, ইমান যদি খাবাৰ মন গেছি, দুইজনে শ্বেয়াৰ কৰোঁ দক, হাফ এটা আনো, বড়াদাকো অলপমান দিম। শ্বেয়াৰ? হেৰি, মোৰ হাতত পইচা নাই নহয়, আপুনি দেখোন জানেই মোৰ চাকৰিটো গ'ল, হে আপুনি কিবা এটা কৰক না। হে তেৰি, আপুনি বৰ দিগদাৰি দেহে। ঠিক আছে, লক্ষণক পঠাই পেলাই হাফ এটা লৈ আহিম দক। হে তেৰি, লক্ষণক আনিবলৈ দিলে তাকো ভাগ দিব লাগিব। উহ ৰাম, খাব দক, হে এটা পেঘে খাব, আৰু এইগিলাখন ভোগ গুচোৱা বস্তু নহয় নহয়। হেৰি, কমটিকৈ খালে আমাৰ কাৰণে ভাল, আৰু যদি বেছিকৈ নিচা লাগে নহয়, কাকতিদাই বদ্ধু গালি দিব, মোক নিদি আপোনাকহে বেছি দিব। আপুনি যি কয়, ভিক্ষাৰীয়ে এনো নিজেই চইচ কৰে নে? হ'ব বলক, দেৰি হ'ব, বলক বলক বলক। আইও, আজি 1 মিনিট সময় নাপালো, টিকাটো থবলৈ সময় নাপালো, ৰাতিপুৱাই যে ওলাইছোঁ এতিয়াহে সময় পাইছোঁ। মই হেৰি, কি চিন্তা কৰি আছে? নাই একো নাই, এনেই কিবা এটা ভাবি আছোঁ, এনেকৈ যে বিয়াখন হ'ব মই কিন্তু ভবাই নাছিলোঁ। মই আকৌ 2,50,000 টকাটোৰ কথা চিন্তা কৰি আগবাঢ়িছিলোঁ, সঁচাকৈয়ে যে হ'ব এইটো ভবাই নাছিলোঁ। হেৰি, ব্ৰহ্মণী সম্পৰ্কীয় ছোৱালী বিয়া কৰা, সেই ভুল কৰিলোঁ নেকি বাৰু? মুনৰ পিছত অশান্তি হ'ব নেকি বাৰু? চোৱা, মানুহে সংসাৰ কেনেকৈ আগুৱাই নিব সেইটো নিজৰ ওপৰত নিৰ্ভৰ কৰে। আৰু এটা কথা,
এনেকৈ বিয়া হোৱাবোৰৰ ল'ৰা ছোৱালীবিলাক তামাম চোকা হয়। ককটেল হয় না? ককটেল? সেইটো কি বস্তু? হেৰা, যে প্ৰিং দিয়ে নহয় সিহঁতে জানে এই ককটেলটো কি বস্তু। তাৰমানে দুটা প্ৰজাতিৰ প্ৰিং একেলগ কৰাটোকে ককটেল বুলি কয়। খালে মদৰ ওপৰত ৰচনা গাব নালাগে, কাইলৈ কিমান কাম আছে জানে। হেৰা, মোক এটা কথা কোৱাচোন, সঁচাকৈয়ে বাৰু এই বিয়াখন হ'বনে? মোৰ কিন্তু মনটো কিবা খেলি মেলি লাগি আছে। এই সময়ত এতিয়া সেইবোৰ কথা বাদ দিয়ক, আগতে বিয়াবোৰ হৈ হৈও নোহোৱা হয় যে, সেইকাৰণে আপুনি মনতে ভয় খাই আছে। শুই থাকক এতিয়া। অ', কাইলৈ আমদালি কেইটামান আনিব লাগিব দেই। হেৰা, এই আমদালি চামদালি অনা কাম মোক নিদিবা কিন্তু দেই। অঁ, নিদিওঁ দিয়ক, সেইবোৰ কামো দিয়া হ'লে মূৰত পানী লৈ থাকিব লগা হ'লহেঁতেন। চাওক আৰু দিয়ক, ৰাতিপুৱা সোনকালে উঠিব লাগিব। গুড নাইট বুলি কোৱা, গুড নাইট বুলি কোৱা, গুড নাইট বুলি কোৱা ন? গুড নাইট, শুই থাকক। না না, মই নপাৰিম। একবাৰ গিৰি কানি কামাৰ হিল গেল, বুজিছা? তোমাৰ লগত যাবলৈ লাজেই লাগিছে। তাৰমানে মোক বহি নিচিনা লাগিব। তুমি নুবুজাও, আম পাতহে লাগে, আম নালাগে নহয়। উঠা। না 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 না, মই নপাৰিম। একবাৰ গিৰি কানি কামাৰ হিল গেল, এইবাৰ গিৰিলেছে তো দম হৈ টুটি যাব। টেইকা একো নহয় অ', সেইদিনা চুৰ কৰিব উঠাৰ কাৰণেহে তেনেকে পৰিছিলা, আজি চুৰি নহয় নহয়। না না না, না উঠিম। এই না, আপ জবরদস্তি মত কিজিয়ে, বাকি জো করনা হ্যায় কর লেঙ্গে হম। এ একো নহয়, উঠা সুনা, হাসুনা, উঠা সুনা, উঠা সুনা, উঠা সুনা, উঠা সুনা, একো নহয়, উঠা সুনা। ছোড়িয়ে না, কেহ দিয়া হ্যায় না, না উঠেগা। আরে জবরদস্তি মত কিজিয়ে, হম চলতে হ্যায়, আপকো জো করনা হ্যায় কর লিজিয়ে। টেইকা, এ আরে ছোড়িয়ে, আরে কা পরিছড়িয়ে, সুনা সুন, ছোড়িয়ে না, সুনা সুন। সে এইডালো গুচি গ'ল। এই মই যদি এতিয়া আমপাত লৈ নাযাওঁ, মইতো গালি খাব লাগিব। কি কৰা যায়? নাই, মই উঠিব লাগিব। বহুতে বেছকে নেপেলাবাও, বিয়াখন খাব লাগিব, তাৰপিছত মই বিয়া পাতিবলৈ আছেই। কৃষ্ণ প্ৰভু বচাবাও। হেৰা, ওলোৱা হ'লে নাই হে? ৰাতিপুৱা 4 বজাৰ পৰা ওলাবলৈ যোগাৰ কৰিছে, এতিয়ালৈকে হোৱাই নাই। হেৰা, তোমাৰ কাৰণে কাকতেই ঘৰত জোৰোণ ৰৈ থাকিব নেকি? ওলোৱা। দেখিছানে বাৰু, 8 বজাতেই যাম বুলি কৈছিলোঁ, 8 বাজিবৰ হ'লেই। হেৰা, এ হ'ব বুজিছা, এই পুৰণি ভঙা ঘৰ যোৰা টাপলি মৰাৰ দৰে নিজৰ চেহেৰাটো আৰু কিমান যোৰা টাপলি মাৰা? হ'ব বুজিছা? হেই, পুৰণি ভঙা সেই টাপলি মৰা ঘৰ বুলি যে ক'লে, মই পুৰণা হ'লোঁ হা, মোৰ চেহেৰাটো বেয়া হ'ল বোলো। কোনজনী নতুন ঘৈণীয়েক চাবলৈ একেবাৰে ইমান হুলস্থুলখন কৰিছে? এই কাকতীয়নী নে খৰকীয়ানী? এনেকৈ জেকজেকাই উঠি সময়বোৰ কিয় নষ্ট কৰিছা? মই কথাটোহে কৈছোঁ। হেই, পুৰণা ভাঙা ঘৰ বুলি যে ক'লে হা, সেইকেইজনী অৱস্থা দেখোন মোতকেও তো থৈ বছ। নিজৰজনী বেয়া, লোকক এজনী ভাল। মইনো কেতিয়া তেনেকৈ ক'লো, তোমাৰ কথা খাৰাই কৈছো, মই কাৰো লগত তুলনা কৰা নাই নহয়। পুৰণা হলো বাবে কাপোৰ এযোৰ খোজোতে কত কি বাহানা অ। এতিয়া সেই হয় কিয়ানি আগত মই যেতিয়া সেই পুৰণা কাপোৰযোৰ পিন্ধি ওলামগে, তেতিয়া নেকত নালাগে। মই অকণমান স্ন' কিং ঘূৰিবলৈ লওঁতে কত হুলস্থুল। এ হ'ব হ'ব, যিমান মন যায় সিমান ঘঁহাগে যোৱা, মুঠৰ ওপৰত সৰধৰ কৰা, কাকতীয়নী সিফালে ৰৈ আছে চাগে। মোৰ বাবে নে আপোনাৰ বাবে? ৰাম, মানুহজনী যে মুখখন নহয়।
হেৰা তোমাৰ বাবে ৰৈ থাকিব। তোমাৰ ওপৰত কিমান আশা কৰি ৰৈ আছে? মাইকী মানুহ আছে কেইজনী, সেইবোৰ কথা বাদ দিয়া, এতিয়া ওলোৱাগৈ যোৱা। বুজিছা, একেবাৰে দিনটোৰ কাৰণে ওলাই যাম, ৰাতিহে আহিম। দুৱাৰত ভালকৈ তলা মাৰি থৈ যাব লাগিব। এটা কথা কওঁ, তোমাক কিন্তু আজি বিৰাট ধুনীয়া লাগিছে দেই। এনেকৈ ওলাই মেলি গ'লে তোমাক ধৰিবলৈকে টান হ'ব। সঁচাকৈয়েনে? কতা, মইচোন পোৱাকৈ ওলোৱাই নাই। মিছা কথা কিয় ক'ম বাৰু? বুজিছা, তোমাৰ লগত যাবলৈ লাজেই লাগিছে। তাৰমানে মোক বুঢ়ী নিচিনা লাগিব? ৰাম, তোমাক কিয় বুঢ়ী লাগিব হে? মুখে বুঢ়া বুঢ়া লাগিব। বাৰু সেইবোৰ কথা বাদ দিয়া, তুমি সোনকালে ওলোৱাগৈ যোৱা, মই তোমাৰ পিছে পিছে গৈ আছো। সেই ঘৰৰ দুৱাৰ খিৰিকীবিলাক মাৰি থৈ যাব লাগিব নহয়, এনেও বিয়া ঘৰত মাইকী মানুহৰ কাম বেছি। যোৱা যোৱা। হেই, মোক যে ধুনীয়া লাগিছে বুলি কৈছে, সঁচাকে কৈছে নে? ভগৱান, মিছা কথা কিয় কম বাৰু? যোৱা যোৱা যোৱা। ভাল উদ্ধাৰ পালো দেই। এই এওঁ ওলাই অহাৰ আগতে সেই দুৱাৰ সেই কেইখোপা বন্ধ কৰি থওঁ। আকৌ বোলে জোৰোণত যোৱাখিনিক দৰাৰ লগত যাব নিদিয়ে? একে ঘোচাই নাক চাক ভাঙি দিম, মুখত যি আহে তাকে নবলকিবি। মই জোৰোণতো যাম, দৰাৰ লগতো যাম, এইবোৰ নিয়ম চিয়ম নামানো মই। ঠেত্তেৰি, সিগিলাখান আকৌ নিয়ম চিয়ম নাই, দেখিবাক লাগি অলপ বয়া দেখি। ঠেত্তেৰি, ইমান দেৰি হলাক, মইতো এড্ৰেছটো ঠিকে দিছিলো, আহি পাব লাগিছিল। এই পিছে আপুনি ডিউটিলৈ যাবনে নাই? তই পাগলা হৈছা নেকি? মই কালিয়ে ডিউটিক জনা আৰু আজি ডিউটিক যাম, থাকিনো কি কৰিব? একদম বিয়া বিয়া লাগা নাই হে, না চাবলৈ কিবা আছে না খাবলৈ কিবা আছে। আচ্ছা, খাব লগাটো মই বুজি পালো, মৰুভূমিৰ শুকান বিয়া। অৱশ্যে তোক দুখ দি লাভ নাই, সকলোৰে ধান্দা বেলেগ বেলেগ। অকলা আমাৰডাল কান্ধত লৈ থাক, মাটি থব নাপায়। এই জোৰোণ গলেই নেকি? নাই যোৱা, যাব ওলছি। মই আকৌ ভাবিছিলো মোৰ দেৰিয়ে হল নেকি। কেউদা, আপুনি দৰাৰ লগত নাযায় নেকি? যাম, কিয় সুধিলি? নহয় মানে আপুনি জোৰোণতো যাব ওলাইছে যে। দৰাৰ লগতো যাম, জোৰোণতো যাম। আকৌ বোলে জোৰোণত যোৱাখিনিক দৰাৰ লগত যাব নিদিয়ে? একে ঘোচাই নাক চাক ভাঙি দিম, মুখত যি আহে তাকে নবলকিবি। মই জোৰোণতো যাম, দৰাৰ লগতো যাম, এইবোৰ নিয়ম চিয়ম নামানো মই। ঠেত্তেৰি, সিগিলাখান আকৌ নিয়ম চিয়ম নাই, দেখিবাক লাগি অলপ বয়া দেখি। আৰু ছোৱালী ঘৰৰ মানুহ ভাবিব মানুহটো জোৰোণতো আছে আৰু দৰাৰ লগতো আছে, ইমান খোখা মানুহ। ভাবিলে ভাবক, মোৰ পেট মোৰ কথা, মইহে খাম। সেইবোৰ বাদ দিয়ক, শইকীয়ানীৰ বৰণী আহিলে নেকি বাৰু? নাই আহা, আহিলি দেখা পালো হয় নহয়। শইকীয়ানী অহাহেঁতেন অলপ কথা পাতিব পাৰিলোহেঁতেন। আমাৰ ফোন লাগিলে নহয়, মিছেছ কাকতীয়ে বিয়া মাতিবলৈ যাওঁতে থিয় হৈ তামোল পাণ দিলে, বহি নিদিলে, সেইটোতে লাগি আছে। মই আকৌ বেয়া পোৱা নাই, মানুহটো ফ্ৰী হৈ আছো। কলিতা, বেণ্ড পাৰ্টিটো নাহিব নেকি? ইমান পৰা ধাম ধুম বজাই থাকিব লাগিছিলে। ইমান দেৰি কৰিলা, সিহঁতে আহিয়ে পোৱা নাই। চলো, তোৰ তাতে চাহ একাপ খাওঁগৈ ব'ল। বিয়ালৈ আহি মোৰ ৰুমত চাহ? হেই, তই কি ঘৰৰ মানুহ নহয় নেকি? এনেই দেখোন বা বা বুলি চেলাই থাক, বল বল। একো নহয়ডাল মোৰ তাতে দি থৈ গেলা। সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল।